Pokoknya suka dah hafal wis ya. Terus tuh dikit dina. Kote dikit দিয়ে তো বসে একদম ও বাস কেটে আইবো কেটে মানে আইছে তো ওয়েলকাম টু মাই ইউটিউব চ্যানেল Masuk Vlogs। তো হাই ফ্রেন্ডস, তো মানে যাব আইছো পিকনিক আৰু মহা আছে আমাৰ লগছলি। তো লগছলি মহা নাই মানে পিকনিক যাম। তো কেনে অনুভৱ পিকনিকৰ কাৰণে? মজা একদম বেলেগ একদম এক্সিলেন্ট। তো একদম মানে পিকনিক যাব ৰেডি আৰু এতিয়া মানে আমি আলোচনা কৰি আছো। তো সেইখিনি কৰি লওঁ আৰু মাছ চাছগিলা ভাজি পেলাব লাগিব। তো সেইখিনি চাই থাকক আপোনালোকৰ ভিডিঅ'টো। তো ফ্ৰেন্ডস পিকনিকৰ পইচা একলা তো একদম গুনিছো মানে বাজাৰ কৰিব যাব আছে। Pokoknya suka dah hafal wis ya. Terus tuh dikit dina. kote dikit দিয়ে তো বসে একদম Masuk ke lawang. Aku phone mirip nal gitu ভাই, বনাও মুখ তুমি ওকে থাকি আৰু এতিয়া যাব আইছো পিকনিক আৰু বাজিছে 6:30 চক কেনে আন্ধাৰ মানে একদম বেলেগ আন্ধাৰ হৈছে। তো মাদাৰ যাওঁ দে মই। তো এতিয়া বলকটো যাইছে দে যাওঁ। এতিয়া মানে 5টাই বাজে আৰু একজন আহিয়ে মানে আমি তিনিওতে ৰখি আছো আৰু একজন আহিয়ে মানে কি তাৰ ঘৰে বাগে মানে অলপমান দূৰত এই ৰিক্সিনিয়াকে মানে আন্ধাৰ হৈছে মানে 4টা বাজি আছে এতিয়া বয়া ঠাণ্ডা। তো এতিয়া যাই থাকো অলপ তাকালৈকে। তো আহি পালো অবিনাশৰ ঘৰ সিদিনা যি ভিডিঅ' বনিছিলোঁ মাছ চাছ ভাজা বুলি ক'লো সেয়াই আৰু মানে মাছ চাছ আহে নাই টেনাছৰ বা চাইতে কাটি আছে এইগিলা। তো এতিয়া যাইছো এইগিলা বস্তু লৈ যাই কেনে এই মেংচু হাই কৰি দিয়ে একবাৰ। হাই গাইস হাই বাজাৰ নিছো আপুনি ইয়াত বাজাৰখিনি নি কিনে আপোনালোকে এইটো হন্ডা বক্স আহিছে বাছত আমি বাছত তাতে আপি এটা ৰখিছে ফুল পাৰ্টি। এতিয়া আমি কলেজক লৈ যাইছো বলক তেনা কি কয় আপোনালোকে? ওয়েলকাম টু ভৈৰৱকুণ্ড। ভৈৰৱকুণ্ড কয় নাছিল আপোনালোক ভৈৰৱকুণ্ড যাম বুলি। ভৈৰৱকুণ্ড যাম মানে তো বলক। তো এতিয়া আহি পেলাই মানে বাছ আহিব মানে এতিয়া তো যাইছো আমি গোটেইকেইটা আছো ইয়াতে। তো চাই লওক একদম বাছ কেতিয়া আহিব কেতিয়া মানে আহিছে অলপ ৱেইট কৰোঁ আহি যাব। তো এতিয়া অলপকৈ পোৱাৰ হ'ল মানে বাছ আহি গেল এইভাগে আৰু এখন বস্তা খান আগত লাগিব। তো বাছ আহি গেল গোটেই চলি মাছ উঠবা লাগব। এতিয়া লাগিল বস্তাৰ এভাগে বাছ এতিয়া চব উঠবা লাগে মজা। তো চব মানে উঠি গেল বাছত এয়া আমি কলেজতে আছো বৰ্তমান। তো যাবাৰ হয় না এতিয়া বাছত চব উঠি গৈছে জেবিয়াল ঠিক কৰিছে মানে এতিয়া যাম আৰু লাহে এতিয়া বলক নাকি কয় আপোনালোকে। তো বাজিগাল 7টা আৰু যাবাৰে নাই আৰু মানে একবাৰ ই হয় দেখটো বাজে একবাৰ ঘুৰাটো মনটো হয় কি আছে মানে। তো এতিয়া যাবা লাগে দেৰি হৈ গেল। তো যাইছো অলপচোন কি হয় চাই থাকো। তো এনেকৈ মানে বাছ চাছ ষ্টাৰ্ট হৈ গ'ল আৰু এতিয়া যাইছোঁ আমি ভৈৰৱকুণ্ড। তো যাই থাকোঁ বলক না কি কয় আপোনালোকে? বুল ডেন্স চলিছে বুল ডেন্স। আমাৰ লগত চলিছে ৰনাল্ডোৰ দৰে এটা বস্তু দিয়ে জানি দিবি একবাৰ মজা গাইছ। তো আমাৰ মন মানে মাটিটো ভাঙি গেল এবার কি মেমচু পাইছে আমাৰ এবার গোটাই চলি পাৰবে চানি মিষ্টাক এই ভাৰ্গৱ চাৰ্গৱ চব আছে চাই লওক আপোনালোকে। তো ৰখি গেলো তাৰ জেগাত মুঠা মানে এবাগে বাছখন আছে এতিয়া আমি মুক্তি ললো এইটো নাইৰে পেট্ৰল পাম্প সেইকাৰণে কেনে জষ্ট একদম এই মোৰ একে অৱস্থা দে। চশমা যে দিয়ে মোৰ চশমাযোৰ পিন্ধিছে গাইছ চশমাযোৰ দি গাইছ আৰু বাছখন যায়ে নাচছে টেক্সিনে ৰখিছে মানে পেচাব পৰিছে অলপ আৰু একদম গান বাজনা চলিছে বেছি ভিডিঅ' কৰি আৰু কপিৰাইট লাগি যাব।
পাই গ'লোঁ ভৈৰৱকুণ্ড বাগৰ পৰাই বাছৰ পৰাই বস্তু নুমি আছে চলি তলি নুমি আছে আৰু এটা ভিডিঅ' ক্লিপ শ্লিপ লৈছে এইগিলা মানে তো চাওক জাগা চাওক অলপমান আপোনালোকে জাগা চাওক বেলেগ নহয় নদী কিন্তু ভাল লাগছে ফ্ৰেণ্ড চাওকচোন আপোনালোকে বেলেগ টাইপত এই শিল বতলি আছে মানে কেম্পটো বান্ধি দিছোঁ কেম্পটো চাওক আপোনালোকে একদম বেলেগ নদী এইটো আপি আপি ফ্ৰেণ্ড চাওক মানে একদম অলপমান নদীৰে হেৰিত এইখন হেৰি এইগিলা ওপৰত মানুহ চানুহ আছে খানা চানা খাইছে এই ক'ত কেনে ভিউ এইটো হয় কিন্তু একদম মজা ভিউ আহিছে মজা লাগছে আহি কেনে জাগাখান ঠিক এইগিলা কোনে ব্ৰিজ দেখছি নে আপোনালোকে এখন মম লাগছে জাগাখান কিন্তু দুটা এটা ভিউ চাইলে আপোনালোকে চাব পাৰে গাইছ আমি এতিয়া যাই আছোঁ মাছুকৰ ব্লগটো আজি ময়ে কৰি দিছোঁ বৰ্তমান মাছুক নাই আগত বহি আছে চাওক আমি আজি নিজৰত দেখি আহিছোঁ ইয়াতে এইটো মাছুক আমি গোটা গোটা এখিনি সিহঁতৰ আছোঁ প্লেচখিনিত ফটো উঠিবা বঢ়িয়া প্লেচ পূৰা আৰু এইখিনি ফটোখিনি উঠি আনি আমি এতিয়া তাৰপিছত মাছুকে কণ্টিনিউ কৰিব ব্লগটো চাই থাকক ঘৰ বান্ধাৱালা ঘৰ বান্ধাৰবো একলা দি ঘৰ লৈছে মেংচু ঘৰ বান্ধাৰবি চঙাত ভৰাই লৈছে তো আজিৰ ভিডিঅ'খিনি আছিল যদি লাইক ছাবস্ক্ৰাইব কৰি দিব আৰু হ'ল মানে বেছি জেগাটাই ঘূৰিব নাপালোঁ লাষ্টত আমি কৰিব লগা হ'ল মানে চব গাৰ্লফ্ৰেণ্ড থাকে চলি নিয়ে চব গাৰ্লফ্ৰেণ্ড লৈ গুচি গ'ল মানে ঘূৰিব কাৰণে তো কাৰণত বেছি জেগাটাকে মানে ঘূৰিব নাপালোঁ তো কাম চাম কৰিব লগা হৈ গ'ল আমি চাৰিটা মানে কাম কৰিছোঁ অলপমান তো আজিৰ ভিডিঅ'খিনি আৰু নেক্সট ভিডিঅ'ত লগ পাইছোঁ তো এতিয়া বাই বাই টাটা